ছোৱালীখিনিক এনেধৰণে প্ৰস্তুত কৰিছে যাতে ছোৱালীখিনিয়ে এজন বিষয়াক বা এজন সংগঠনৰ লোকক কেনেধৰণে নিজৰ প্ৰতি প্ৰলোভিত কৰিব পাৰি যি ছেক্স এডুকেশ্যন বুলি কোৱা হয় ছেক্স এডুকেশ্যন বিশেষকৈ ছোৱালীখিনিক দিয়া হৈছে আলফা দেখিবলৈ বাহিৰৰ পৰা ভাল ভিতৰৰ পৰা একেবাৰেই বেয়া আলফাত কেৱল জ্যেষ্ঠসকলেহে গুৰুত্ব পায় নতুনকৈ যিসকলে যোগদান কৰিবলৈ যায় তেওঁলোকে কেৱল কষ্ট কৰি থাকিব লগা হয় আলফা স্বাধীনত নমস্কাৰ মই প্ৰাঞ্জল প্ৰতীম হাজৰিকা সকলোৱে আমাক যেনেধৰণে কৈছিলে যে আলফাই অকল দেখুৱাইহে আলফাৰ মুখ এখনহে দেখুৱাইহেঁতেহেঁতি নাটক কৰে সেই তেনেকুৱা ক্ষেত্ৰত নহয় আমি অহা দিনাৰ পৰা আজিলৈকে মই সকলোখিনি সেই কোৱাৰ পৰা বিপৰীত পাইছোঁ আৰু মই আজিলৈকে তেনেকুৱা ধৰণৰ কোনো ব্যৱহাৰ পোৱা নাই আলফাজ স্বাধীনত আছে অসম আৰক্ষীৰ শ্লীপাৰ চেল বিশেষকৈ আলফাজ স্বাধীনত সৌ সেইদিনা দেখিবলৈ পোৱা গৈছিল উজনি অসমৰ দুজনকৈ যুৱকক মৃত্যুদণ্ড বিহা হৈছিল আলফাজ স্বাধীনৰ বিচাৰপীঠ অনুসৰি তেওঁলোকক দল বিৰোধী কাৰ্যকলাপত জড়িত থকাৰ বাবেই মৃত্যুদণ্ড বিহা হৈছিল কিন্তু আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আলফাজ স্বাধীনে আন এটা আজিৰ দিনটোত ভিডিঅ' ৰিলিজ কৰিছে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা সেই ভিডিঅ'টোত স্পষ্টকৈ উল্লেখ কৰা হৈছে য'ত অসম আৰক্ষীৰ এগৰাকী এছ আই অৰ্থাৎ ছাব ইনস্পেক্টৰে যুগ কৰিছিল আলফা স্বাধীনত শ্লিপাৰ চেল হৈ আলফাৰ বিৰুদ্ধে কাম কৰিবলৈ নিৰ্দেশ দিয়া হৈছিল অসম আৰক্ষীৰ শীৰ্ষ বিষয়াৰ ফালৰ পৰা মই প্ৰশাসনৰ এজন লোক হয় প্ৰশাসনৰ স্পেচিয়েল ব্ৰাঞ্চৰ এছ আই হি হিচাপে মোক নিয়োগ কৰিছিলে দুহেজাৰ একৈশ চনত মোৰ যি আই ডি নাম্বাৰ হৈছে আই জি এইট থ্ৰী ছেভেন ওৱান নাইন ছিক্স থ্ৰী ফ'ৰ এইগৰাকী হৈছে মানস বুঢ়াগোহাঁই শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে আলফা স্বাধীনে নিজৰ যি বিচাৰ আছে সেই বিচাৰৰ দ্বাৰা তেওঁক ইতিমধ্যেই দোষী সাব্যস্ত কৰিছে দুহেজাৰ একৈছ চনৰ এগৰাকী চাব ইনস্পেক্টৰ আছিল অৰ্থাৎ স্পেচিয়েল ব্ৰাঞ্চৰ এগৰাকী চাব ইনস্পেক্টৰ আছিল এইগৰাকী মানস বৰগোহাঁই কিন্তু মানস বৰগোহাঁই শেহতীয়াভাৱে নৱেম্বৰ মাহত যোগদান কৰিছিল আলফা স্বাধীনত আৰু কেৱল মানস বৰগোহাঁই নহয় প্ৰায় ত্ৰিছগৰাকীকৈ আৰক্ষীয়ে শ্লিপাৰ চেল প্ৰস্তুত কৰিছিল আলফাৰ বিৰুদ্ধে ব্লু প্ৰিণ্ট ৰচনা কৰিছিল বা আলফাৰ বিৰুদ্ধে কাম কৰিবলৈ ত্ৰিছগৰাকীকৈ যুৱকক সাজু কৰিছিল আনকি প্ৰশিক্ষণ দিছিল তেওঁলোকক ডেৰাদুনলৈও প্ৰশিক্ষণ দিয়া হৈছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে আলফাৰ শেহতীয়াভাৱে প্ৰেৰণ কৰা এই ভিডিঅ'টোত সেই সকলোবোৰ কথা স্পষ্ট হৈ পৰিছে আৰু আমাৰ বিশেষ প্ৰশিক্ষণটো আছিল অকল বায়মেট্ৰিক্সৰ ওপৰত সেই বায়'মেট্ৰিক্সৰ ওপৰতে আমাক প্ৰশিক্ষণ দি আছিল আৰু পাছত আপোনাৰ যিসকলে সকলো ধৰণৰ বাহিৰত গৈ প্ৰশিক্ষণ লৈ আহিছিল যেনেধৰণে ডেৰাডুনৰ মিলিটেৰী একাডেমীত ট্ৰেইনিং লৈছিল তেনেধৰণে ছোৱালীখিনিক এনেধৰণে প্ৰস্তুত কৰিছে যাতে ছোৱালীখিনিয়ে এজন বিষয়াক বা এজন সংগঠনৰ লোকক কেনেধৰণে নিজৰ প্ৰতি পলোভিত কৰিব পাৰি যি ছেক্স এডুকেশ্যন বুলি কোৱা হয় ছেক্স এডুকেশ্যন বিশেষকৈ ছোৱালীখিনিক দিয়া হৈছে ছেক্স এডুকেশ্যন এইটো কাৰণে দিয়া হৈছে যাতে জি এম এছ কিউ চি এম এছ কিউত দৰে যি শিবিৰ আছে সেই শিবিৰৰ নেতাসকলক নিজৰ প্ৰতি আকৰ্ষিত কৰি শিবিৰৰ মাজত এটা বিভেদৰ সৃষ্টি কৰিব পাৰে যাতে সেই ধৰণৰ বিশেষ প্ৰশিক্ষণ ছোৱালীখিনিক দিয়া হৈছে আৰু বাকী বহুকেইজন আছে আৰু বহুকেইজন আছে মোৰ যিহেতু থাৰ্টি ফ'ৰ হয় মোৰ ৰোল নাম্বাৰটো লাষ্টৰ ফালৰ পৰা মোৰ থাৰ্টি ফ'ৰ হয় ভিডিঅ'ত উল্লেখ কৰা অনুসৰি আলফাত নাটকীয়ভাৱে কাম কৰিবলৈ নিৰ্দেশ দিয়া হৈছিল অসম আৰক্ষীৰ ফালৰ পৰা ঠিক একে ধৰণৰ নাটকীয়ভাৱে গ্ৰেপ্তাৰো কৰা হৈছিল এইগৰাকী মানস বুঢ়াগোহাঁই যি কথা আমি কোৱা নাই কৈছে মানস বুঢ়াগোহাঁই মোৰ কামটো আছিলে যে ইয়াত যিসকল জ্যেষ্ঠ বিষয়া আছে বিষয়াসকলৰ ওপৰত তন্নতন্নকৈ নজৰ ৰখা তেওঁলোকৰ গতিবিধি তেওঁলোকে কোন সময়ত ক'লৈ যায় কেনেধৰণে যায় তেওঁলোকে কেনেধৰণৰ অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰে তেওঁলোকৰ লগত কোনোবা গাৰ্ড থাকে নেকি তেওঁলোকে ক'ৰবালৈ গ'লে কি অস্ত্ৰ লৈ যায় তেওঁলোকে ক'ৰবালৈ গ'লে কেইজন গাৰ্ড লৈ যায় আৰু শেহতীয়াভাৱে এতিয়া যেনেধৰণৰ অসম আৰক্ষীক লৈ এক প্ৰকাৰে এতিয়া প্ৰশ্ন উত্থাপিত হৈছে শ্লিপাৰ চেল দিয়াক লৈ সেই বিষয়টো এতিয়া সৰ্বত্ৰে চৰ্চাৰ বিষয় হৈ পৰিছে কিন্তু শেহতীয়াভাৱে স্পষ্ট হৈ পৰিছে জি পি সিং আৰু আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ বাট বিতণ্ডা বা আক্ৰমণ প্ৰত্যাক্ৰমণ ছ'চিয়েল মিডিয়াটো স্পষ্টভাৱে দেখিবলৈ পোৱা গৈছে কিন্তু এইবাৰ মানস বুঢ়াগোহাঁইৰ যি ভিডিঅ' ৰিলিজ কৰিলে আলফাই সেই ভিডিঅ'ৰ দ্বাৰা কিন্তু কেইবাটাও নতুন এতিয়া তথ্য পোহৰলৈ আহিছে তেনেধৰণে ছোৱালীখিনিক এনেধৰণে প্ৰস্তুত কৰিছে যাতে ছোৱালীখিনিয়ে এজন বিষয়াক বা এজন সংগঠন লোকক কেনেধৰণে নিজৰ প্ৰতি প্ৰলোভিত কৰিব পাৰি যি ছেক্স এডুকেশ্যন বুলি কোৱা হয় ছেক্স এডুকেশ্যন বিশেষকৈ ছোৱালীখিনিক দিয়া হৈছে ছেক্স এডুকেশ্যন এইটো কাৰণে দিয়া হৈছে যাতে জি এম এছ কিউ চি এম এছ কিউৰ দৰে যি শিবিৰ আছে সেই শিবিৰৰ নেতাসকলক নিজৰ প্ৰতি আকৰ্ষিত কৰি শিবিৰৰ মাজত এটা বিভেদৰ সৃষ্টি কৰিব পাৰে যাতে সেইধৰণৰ বিশেষ প্ৰশিক্ষণ ছোৱালীখিনিক দিয়া হৈছে মই যি ভুল কৰিছোঁ সেই ভুল আপোনালোকে নকৰিব জাতিৰ প্ৰতি যি কৰিবলগা আছিল সেই কৰিব লগাখিনি নকৰি মই কেইটামান টকাৰ লোভত পৰি মোৰ সম্পূৰ্ণ নিজস্ব ত্যাগ কৰি ক্ষমতাৰ লোভত পৰি পাৰ্থ আৰী মহন্ত আৰু জি পি সিঙৰ যি কথা শুনি সেই কথামতে গৈ আজি মোৰ এনে দখা হৈছে